চিলভিয়া প্লাথৰ দ্য এপ্লিকেণ্টৰ অসমীয়া ৰূপান্তৰ আবেদনকাৰী। প্ৰথমে কোৱাচোন, তুমি আমাৰ দৰে তেজ মঙহৰ ব্যক্তিনে? পিন্ধা নেকি কাছৰ চকু, নকল দাঁত অথবা পেং? দন্তবন্ধনী বা হাকোটা ব্যৱহাৰ কৰানে? ৰবৰৰ নিমস্তন বা উৰুসন্ধি আছেনে শৰীৰত? অংগ বিলোপনৰ চিলাইৰ চিন কিবা আছেনে দেহত? নাই, তেনেকুৱা একো কথা নাই। তেন্তে তুমি যি বিচাৰিছা দিওঁ কেনেকৈ? ৰবা ৰবা, নেকান্দিবা, চাওঁ হাতখন খোলাচোন তোমাৰ, তেনেই উদং হাত। ৰিক্ত, এইখন হাত চোৱা, তোমাৰ ৰিক্ত দুখাত ই পূৰ্ণ কৰি তুলিব। চাহৰ পিয়লাবোৰ আনি দিবলৈ মালিচেৰে মূৰ কমৰণি গুচাবলৈ ইচ্ছুক, আৰু যিহকে কৰিবলৈ কোৱা সকলো কৰিব। তুমি বাৰু এইখন হাতক বিয়া কৰাবানে? নিশ্চিত আশ্বাস দিব পাৰোঁ যে ক্লান্তি ভৰা দিনান্তত আঙুলি বুলাই বুলাই তোমাৰ চকুৰ পতা জপাই দিব, দুখভাৱৰ গলিপমি নোহোৱা হ'ব। আমি বুইছা, লুনিয়া অস্ত্ৰীয় গৰু নতুন ভাণ্ডাৰ। মই লক্ষ্য কৰিছোঁ তুমিচোন একেবাৰেই বিবস্ত্ৰ। এইযোৰ চুট কেনে হ'ব চোৱাচোন, বৰণ ক'লা, দেখাত থৰঙা, কিন্তু জোখে মাখে নিমিলাও নহয়। এই সাজযোৰক বিয়া কৰাবানে? একেবাৰে ছিদ্ৰহীন, পানী নসৰকা, অভংগুৰ, জুই বোমা প্ৰতিৰোধী, মূৰৰ পৰাই গপচ। বিশ্বাস কৰা, তেওঁলোকে একেযোৰ সাজতেই তোমাক চিতাত তুলিব। ক্ষমা কৰিবা, তোমাৰ মূৰটো তেনেই শূন্য পাত্ৰ। সেইটোৰ কাৰণে অৱশ্যে মোৰ টিকেট এটা আছে। ঐ পুতলি, আলমাৰীৰ পৰা অলপ এইপিনে ওলাই আহা। বাৰু, এইটোৰ বিষয়ে তুমি কি ভাবা? নতুনকৈ আৰম্ভ কৰিবলৈ এইটো ঠিক কাগজ এখিলাৰ দৰেই উকা, কিন্তু দুকুৰি পাঁচ বছৰত পাই হ'ব ৰূপ, পঞ্চাছ বছৰত সোণ। যেনেই নোচোৱা লাগে এইটো এটা জীয়া পুতলা। কানি কাপোৰ সি দিয়াৰ পৰা ৰন্ধা বঢ়া আৰু অন্তহীন কথা বাৰ্তা সকলো কৰিব পাৰে, কৰ্মপটু, কোনো ত্ৰুটি নাই এই সন্দৰ্ভত। তোমাৰ গাৰ ছিদ্ৰযুক্ত খাত, ই এক প্ৰশান্তিদায়ক লেপন। তোমাৰ দৃষ্টিৰ সন্মুখত ই এক প্ৰতিচ্ছবি। বোপায়ো, ইয়ে হ'ব তোমাৰ শেষ ভৰসা। বিয়া কৰাবানে ইয়াক? হেৰা, কৰাবানে বিয়া?